Namaskar, apuni sai ase live hour, moi joint Madhav Goswami. DGP ZP Singhok Poresh Borua challenge diar pasote etia rajyot hostom hoise aruki. Poresh Borua aru JP Singhor bag juddhar pisote jilai jilai hostom hoise aruki. Ujonit dharabahik bisphoronor pisote JP Singhok challenge disil alfa swadine. Tinisukia Hibohagor aru Jorhat bisphoronor daitto swikar kori aruki onchalok pradhan JP Singhok challenge disil Poresh Borua. Alpha Swadinor a challenge grohono korisil ZP Singhe aru iar mazote Mongolbari Guwahati tini Alpha Swadinor kedarok greptar korar pisote protikhon jilar aruki odikokok hostom hobole nirdek diya hoise rajpothot aruki nakat checking or byabostha korise protikhon bahonot tonno tonno koi talasi solaise khena aruki anhate Guwahati mohanagorito briddhi kora hoise nirapotta byabostha nikhar bhagot thai thai rajpothot solise byapok talasi obhijan Rajpothot eya naka checking ek prokar griha bibhagot jukarone srishti hoise alpha swadinor ei challenge ok kendro kori aruki honchalor pradhan JP Singhok ebaror pora anbar challenge kori goise alpha swadine tinita koi bisphoronor daitto swikar kori alpha swadine hokiyai dise ahom arukir honchalor pradhan JP Singhok aru tar pisote enekua dhonot totporota dekhibole pua hoise Uzonir pura namoni loi Rajpothot naka checking or byabostha kora hoise Guwahati mohanagorito byapok naka checking or byabostha kora hoise bikhekoi Guwahati tinijon koi alpha swadinor kedarok greptar kora pasote ei totporota dekhibole pua hoise anhate alpha swadinor tinita koi bisphoronor daitto swikar korar pasote mukhyamantri Himanta Biswa Sarmai protikriya prokash kori koisil je jetialoi Poresh Borua nahe tetialoi dui eta horu khura ghotona ghotiye thakibo tar logote mukhyamantri goraki koisil je griha bibhagor hatot totthyo ase হাতে হাতে গ্রানাইট লৈ আলফাৰ কেডাৰ প্ৰৱেশ কৰিছে অসমত আৰু গুৱাহাটী মহানগৰীত বিশেষকৈ তিনিজন আলফা কেডাৰ গ্ৰেপ্তাৰ হোৱাৰ লগে লগে এতিয়া এই ধৰণৰ তৎপৰতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যি তৎপৰতা স্বাধীনতা দিবস নতুবা গণৰাজ্য দিবসৰ পূৰ্বে ৰাজপথসমূহত দেখিবলৈ পোৱা যায় আৰু সেই পৰিবেশ এতিয়া দেখিবলৈ পোৱা হৈছে ৰাজ্যৰ ৰাজপথত Nolbari to Ovizan Solise, Nolbari Arukioti Kogoraki Nedekot, Bottoman Ovizan Tibrotor Koretula Jose, Rajpothot, Jan Bahonot, Tonno Tonoko Solise, Talasi Ovizan. I mean Nolbari Puramar Hungary Koilas, Dekar Hute Punputia Homprosar of Hongjuk Tohusu, Koila Janibo Bisarim, Ovizan, Ketia Pura Soliase, Kenedore Soliase, Eovizan. নিশ্চিতভাৱে জন্ত সহক আজি আলফা স্বাধীনৰ জি প্ৰত্যাহ্বানৰ পিছতে নলবাইটো এতিয়া আৰক্ষী সকলে জি নিখৰ ভাগত আসলে তন্ন তন্ন কৈ প্ৰতিখন সারিসুকিয়া বাহনত তালাচী কৰা পৰিলক্ষিত হৈছে উল্লেখ কৰিব বিচাৰিছো যে যে ৰাজ্যৰ কেবাটাও স্থানত যেটো বিভিন্ন ধৰণৰ কুটাঘাত সংগঠিত হোৱাৰ পিছতে আসলে নলবাৰী আৰক্ষী এতিয়া হস্তম হোৱা পৰিলক্ষিত হৈছে আৰু জুৱাকালি কথা কবলৈ গলে যে জুৱাকালি যে আবেলিৰ পৰা আসলে নিখৰ ভাগলৈকে যে নলবাৰীৰ খাৰজাৰা যে আসলে তহলৈ প্ৰৱেশ কৰা পথত হে পথছোৱাত তালাচী কৰা পৰিলক্ষিত হৈছে অন্যতে উল্লেখ কৰিব বিচাৰিছো সংযন্ত এই সমূহ যে তালাচী আসলে কিছুমা জি নববৰহৰ প্ৰাক্ষণত কেতিয়াবা যদি কৰা দেখিবলৈ পোৱা যায় কিন্তু কালি যি ধৰণৰ তালাচী কৰা হৈছে নাকা চেকিংৰ ব্যৱস্থা কৰা হৈছে আৰক্ষীৰ অৰ্ধ কিন্তু সেই সম্পূৰ্ণ বিপৰীত কাৰণ ৰাজ্যৰ যে আৰক্ষীৰ প্ৰশাসনক যেটো জিজিপি গৰাকীক যেটো মুকলি প্ৰত্যাহ্বানৰ পিছতে এই দেখিবলৈ পোৱা গৈছে আৰু উন্নতে উল্লেখ কৰিব বিচাৰিছো চাওক এটা কথা যে যদিও 31 ডিচেম্বৰত যদিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত অভিযান চলে সেয়া চাওক সুৰা পানে হওক বা গাড়ীৰ কাগজ পত্ৰ চোৱা দেখিবলৈ পোৱা যায় কিন্তু কালি যিসমূহ আমি ভিজুৱেলছ দেখুৱাব বিচাৰিছো সেইসমূহ ভিজুৱেলছত নিশ্চিতভাৱে দেখুৱাব পাৰিব যে সেইসমূহ গাড়ীৰ প্ৰতিটো দিশ চোৱা হৈছিল আৰু যিহেতু ৰাজ্য চৰকাৰৰ যি বৰ্তমান যি আৰক্ষীৰ লোকসকলৰ লগত আসলে জি আলফা স্বাধীনৰ জি প্ৰত্যাহ্বানে ইচ্ছা নলবাৰী আৰক্ষী কিছু প্ৰত্যাহ্বান আহিছে আৰু এই প্ৰত্যাহ্বান এই মোৰ এনেদৰে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে নলবাৰীৰ পৰা কৈলাসে আমাক দৃশ্য দেখুৱালে প্ৰতিখন বাহন ৰখাই তন্ন তন্নকৈ তালাচী চলোৱা হৈছে স্পৰ্শকাতৰ স্থানসমূহত নাকা চেকিং অধিক কঠোৰকৈ গঢ়ি তোলা পৰিলক্ষিত হৈছে প্ৰতিখন বাহনত এনেদৰে তন্ন তন্নকৈ তালাচী চলাইছে সেনা আৰক্ষীয়ে CRPF বাহিনী মোটায়ন কৰা হৈছে ৰাজপথত আৰু এনেকুৱা ধৰণৰ দৃশ্য আচলতে নৱবৰ্ষৰ প্ৰাক্ষণত যান বাহন উলংঘাকাৰীসকলৰ বিৰুদ্ধে এই অভিযান চলোৱা হয় কিন্তু এয়া হৈছে আলফা স্বাধীনৰ জি চেলেঞ্জ আলফা স্বাধীনৰ জি প্ৰত্যাহ্বান আৰু সেই প্ৰত্যাহ্বানৰ পিছৰ এই নাকা চেকিং দুধনৈটো চলিছে অভিযান পুৱাৰে পৰা দুধনৈৰ ৰাজপথতো একে দৃশ্য দেখিবলৈ পোৱা হৈছে দুধনৈৰ নাকা চেকিং সন্দৰ্ভত আমাক অধিক জনাব আমাৰ সাংবাদিক অৰূপ নাথে রাজ্যত হেহতীয়াভাৱে যি ধৰণে আলফাই কাৰ্যকলাপ বৃদ্ধি কৰিছে উজনি অসমৰ কেবাখনো জিলাত যে আলফা বোমা বিস্ফোৰণ গ্ৰেনেড বিস্ফোৰণকে ধৰি যিসমূহ কুটাঘাত সংঘটিত হৈ আহিছে তাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পাইছে ৰাজ্যত
নিরাপত্তা বেষ্টনী কটকটিয়া করে তুলিছে আরক্ষী আর মো সহযোগী সেই যে দৃশ্যসমূহ সেয়া দেখাব আর কি ধরনের অর্ধসামরিক বাহিনী আর আরক্ষী নাকা চেকিংয়ের ব্যবস্থা করেছে আর এই চেকিং হয়েছে দুধনৈ যে রাজ্যিক ঘাইপথ আছে দুধনৈর পর গোয়ালপাড়া যাওয়া যে রাজ্যিক ঘাইপথ আছে এই রাজ্যিক ঘাইপথত এধরনের নাকা চেকিংয়ের ব্যবস্থা তেখেতকলে করেছে আর সমগ্র অকল যে গোয়ালপাড়া বা দুধনৈত এই দৃশ্য আপনাদের দেখবলে পাইছে বা মানে দেখাছো তেনেকা নহয় সমগ্র রাজ্যতে এনে ধরনের যে ব্যবস্থা যে কটকটিয়া নিরাপত্তা ব্যবস্থা সেয়া গড়ে তুলিছে 26 জানুয়ারির পূর্বে আমি এনেকা ধরনের যে গণরাজ্য দিবসের পূর্বে আমি এনে ধরনের যে নিরাপত্তা ব্যবস্থা হয় সেয়া আমি দেখবলে পাও বা স্বাধীনতা দিবসের প্রাক্ষণত আমি এনে ধরনের যে ব্যবস্থা নিরাপত্তা ব্যবস্থা সেয়া আমি দেখবলে পাও কিন্তু এতিয়া দেখবলে পাওয়া গেছে আসলে গণরাজ্য দিবসলৈ প্রায় এক মাহর অধিক সময় থাকার প্রাক্ষণত আসলে আলফায় যে ধরনের সমগ্র অসমতে বহু সংখ্যক কুটাঘাত সংঘটিত করলে শেহতীয়াভাবে যোরহাটের সেনা ছাউনি এটাত আরক্ষীয়ে সেনা ছাউনি এটাত যে ধরনের আলফায় বোমা বিস্ফোরণ করলে গ্রেনেড নিক্ষেপ করলে আর তারপরে ডিজিপি অসমৰ যে আরক্ষী সঞ্চালক প্রধান আর আলফার মাজত যে বাক বিদন্ততা চলি আসিল তারপরে এটা আরক্ষী এনে ধরনের নিরাপত্তা ব্যবস্থাটা অধিক কটকটিয়া করা দেখবলে পাইছো আর দুধনৈত এনে ধরনের এটা নাকা চেকিংয়ের ব্যবস্থা তেখেতকলে করেছে আর এই যে নিরাপত্তা ব্যবস্থাটা আসলে নিরাপত্তা ব্যবস্থাটা সুনিশ্চিত করার কারণে আরক্ষী এই ধরনের ব্যবস্থা গ্রহণ করা আমি দেখবলে পাইছো গোয়ালপাড়া জেলার কেবা ঠাইতো এনেকা ধরনের নাকা চেকিং আরক্ষীয়ে ব্যবস্থা করেছে গোয়ালপাড়া আরক্ষীয়ে নাকা চেকিংয়ের ব্যবস্থা তেখেতকলে করেছে আর অর্ধসামরিক বাহিনীক লগত লৈ দুধনৈ আরক্ষীয় ঠায়ে ঠায়ে এনেকা ধরনের নাকা চেকিংয়ের ব্যবস্থা করেছে এইটো পথর সলনিও মেঘালয়ের পর সংযোগ করা যে রাষ্ট্রীয় ঘাইপথ আছে সেই রাষ্ট্রীয় ঘাইপথতো ইতিমধ্যে নাকা চেকিংয়ের ব্যবস্থা তেখেতকলে করেছে যিকেইটা ঘটনা আলফা ইতিমধ্যে সংঘটিত করলে শিবসাগর যোরহাটকে ধরে উজনি অসমৰ তিনিচুকাকে ধরে যিকেইটা ঘটনা সংঘটিত হল তারপর যাতে আলফায় কোনো ধরনের এনেকা কুটাঘাত ঘটনা কুটাঘাতের নিচিন ঘটনা যাতে অন্য জেলা সংঘটিত করব নয় তার কারণে এনেকা ধরনের ব্যবস্থা গড়ে তোলা বলে আমি যে তথ্য আমি সে লাভ করছো আর নিরাপত্তা ব্যবস্থাটো অধিক কটকটিয়া করে তুলেছে কারণ শেহতীয়াভাবে আলফায় যে শক্তি প্রদর্শনের কারণে এনেকা ধরনের কিছু কার্যকলাপ করা আমি দেখবলে পাইছো বিভিন্ন স্থানত গ্রেনেড নিক্ষেপ করেছে সেনা ছাউনিত গ্রেনেড নিক্ষেপ করেছে আর তারপরে আরক্ষী সঞ্চালক প্রধানগীর সঙ্গে যে বাক বিদন্ততা সেয়া সকলে দেখবলে পাইছে শুনবলে পাইছে আর তারপরে আরক্ষী এনেকা ধরনের যে নাকা চেকিংয়ের ব্যবস্থা তেখেতকলে করেছে আর মই সহযোগে সেই সমূহ দৃশ্য আপনার দেখাই আছে দুধনৈর চুকে কোণে এটা এনে ধরনের নাকা চেকিং আপনাদের দেখবলে পাব জেলাখনের চুকে কোণে এনেকা ধরনের নাকা চেকিং আপনাদের দেখবলে পাব নিশার ভাগত এই যে নাকা চেকিং তেখেতকলে করব মই বারম্বার এটা কথা কইছো যে রাজ্যত শেহতীয়াভাবে আলফায় কুটাঘাতের যে কার্যকলাপ সেয়া বৃদ্ধি হওয়া পরিলক্ষিত হয়েছে আর তারপরে আরক্ষী এনেকা ধরনের ব্যবস্থা গ্রহণ করা আমি দেখবলে পাইছো আর সেয়া দুধনৈর পর আমার সাংবাদিক রূপনাথ এনেদরে ব্যাপক তালাচী ব্যাপক নাকা চেকিং চলি আছে রাজ্যের রাজপথ সমূহ রাজ্যের স্পর্শকাতর স্থান সমূহ এক ব্যতিক্রমী দৃশ্য এইবার দেখবলে পাওয়া হয়েছে ব্যতিক্রমী দৃশ্য কারণ নববর্ষর প্রাক্ষণত যান বাহন আইন উলঙ্ঘাকারীসকল বিরুদ্ধে এনেকা ধরনের তালাচী চলা পরিলক্ষিত হয় কিন্তু এয়া আলফা স্বাধীনের ভাবুকির পিছত চলা তালাচী অভিযানের দৃশ্য নাকা চেকিংয়ের দৃশ্য নলবারীর পর আমাক এই পরিবেশ দেখাই আছে আমার সাংবাদিক কৈলাশ ডেকাই কৈলাশ পুনের নিশ্চিতভাবে জয়ন্ত মই পূর্বে উল্লেখ করেছো যে আপনি কোয়া ধরনের যে আসলে 31 ডিসেম্বরের প্রাক্ষণে তেনেকা ধরনের তালাচী অভিযান চলে অন্যহতে বা যে 15 আগস্ট বা 26 জানুয়ারির সময়সাত চলে কিন্তু 26 জানুয়ারিলৈ যেহেতু মাজত বহুকেইটা দিন আছে অন্যহতে বা 31 ডিসেম্বরলৈ মাজত প্রায় 10টা দিন আছে আর এই সময় আসলে যে আরক্ষী লৈ যে আসলে আলফা স্বাধীনের যে ভাবুকি তারপরে এনে ধরনের চেকিং সময় দেখবলে পাওয়া গেছে আর নলবারী চহর প্রায় প্রতিটি যে নলবারী প্রবেশ পথত প্রতিটি প্রবেশ পথত এটা আরক্ষী আর অর্ধসামরিক বাহিনীর লোকসকলে তালাচী অভিযান চলাইছে আর হয়তো যাওয়া কালিও আমি দেখবলে পাইছো আর আজিও হয়তো আজি দিনের ভাগতে হবো আবেলির ভাগতে এই তালাচী অভিযান চলিব আর আমার হাতত যেমন দিন রাতে একাকার করে তালাচী অভিযান চলিব এটা রাজ্যের চুকে কোণে ধন্যবাদ কৈলাশ আপনার ধন্যবাদ জ্ঞাপন করছো এবার আমি সংযুক্ত হয়েছো গুয়াহাটি আমার সাংবাদিক সতীর্থ সাংবাদিক হীরকজ্যোতি মালাকারর সুতরাং হীরক এক প্রকার রাজ্যের গৃহ বিভাগত জোকারণির সৃষ্টি হয়েছে আলফা স্বাধীনের এই চ্যালেঞ্জ আরক্ষী সঞ্চালক প্রধানলৈ আর এই জোকারণির পাছতে এটা এনেদরে ব্যাপক নাকা চেকিং আরম্ভ হয়েছে গুয়াহাটিকে ধরে রাজ্যের চুকে কোণে উজনি নামনি সর্বত্রে
হয় যেহেতু এক প্রকার যেহেতু এক চেলেঞ্জ করার পিছতে এতিয়া চারিওফালে দেখবলে পাওয়া গেছে যে নাকা চেকিং দেখবলে পাওয়া গেছে। গুৱাহাটী মহানগরীত বিয়লি ভাগৰ লোহার লগেলগেই এই নাকা চেকিং যেহেতু দেখবলে পাওয়া গেছে। আর গুৱাহাটী মহানগরী চাব যায় গুৱাহাটী মহানগরীর লগতে আন আন যে প্রান্ত আছে রাজ্যের বিভিন্ন প্রান্ত এনেদরে নাকা চেকিং বা চেকিংৰ ব্যবস্থা করা দেখবলে পাওয়া গেছে। এক প্রকার গৃহ বিভাগের জোকারণি সৃষ্টি হওয়া দেখবলে পাওয়া গেছে। আলফার সেনাধ্যক্ষ পরেশ বৰুৱা আর যে ডিজিপি গৰাকী যি আসলে চেলেঞ্জৰ পিছতে এনে ধরনের গৃহ বিভাগের তৎপরতা দেখবলে পাওয়া গেছে। আর গুৱাহাটী মহানগরীত যদি চাব যায় বিয়লি ভাগৰ হওয়ার লগেলগেই প্রায় স্থানসমূহ চাহিদিপাড়া হোক বা উলুবাড়ি হোক বা আন আন স্থানসমূহতেই নাকা চেকিং দেখবলে পাওয়া যায়। বিশেষকৈ কব বিচাৰিম যে যোৱা দেওবাৰৰ এই নাকা চেকিং যি ব্যবস্থা এই ব্যবস্থা অধিক তৎপর হওয়া বা কঠোর হওয়া দেখবলে পাওয়া গেছে। আর বিশেষকৈ কালি দিনটোত তিনিজনকৈ আলফা কেডার যেহেতু গ্রেপ্তার হল বা আলফা সদস্য গ্রেপ্তার হল সেই আলফার লিঙ্ক ব্যাংকজন গ্রেপ্তার হওয়ার পিছতেই অধিক তৎপর হওয়া দেখবলে পাওয়া গেছে। আর কালি আসলে দুপুরিয়া ভাগত যি তিনজন লিঙ্কম্যান আসলে গ্রেপ্তার হওয়ার পিছতেই বিভিন্ন স্থানত গুৱাহাটী বিভিন্ন স্থানত নাকা চেকিং করা হয়েছে বা তালাশী অভিযান করা হয়েছে। আসলতে এনে ধরনের তালাশী অভিযান বিশেষকৈ 26 জানুয়ারি বা 15 আগস্ট দেখবলে পাওয়া যায়। কিন্তু কালির দিনটি গুৱাহাটী মহানগরীর বিভিন্ন স্থানত এই তালাশী অভিযান দেখবলে পাওয়া গেছে। আর বিশেষকৈ যিজন অধিকারী নামের লোকক গ্রেপ্তার যুবক গ্রেপ্তার করা হয়েছে যেহেতু আলফার লিঙ্কম্যানের জড়িত হয়ে আছে বা আলফার উত্তরপুতভাবে জড়িত হয়ে আছে। আর বিশেষকৈ সদস্য ভর্তি প্রক্রিয়াত উত্তরপুতভাবে জড়িত থাকার কথা ইতিমধ্যে আরক্ষী স্পষ্টকে প্রকাশ করেছে। তারপরে আসলে আরক্ষী অধিক তৎপর হওয়া দেখবলে পাওয়া গেছে। আর এই তিনজন যে আলফা কেডার গ্রেপ্তার করেছে মূল উদ্দেশ্য কি আসলে আসলে একটা পিস্তল লাভ করেছে। আর পিস্তলটা লাভ করার ইয়ার উদ্দেশ্য কি আসলে এই বিষয়ে জানিবলৈ যেহেতু জিম্মাত রখা হয়েছে। আর জিম্মা সময়সাত আসলে এই যে এই মোটিভ কি আসলে বা এই তিনজনের লগতে আর কোনবা ব্যক্তি আছে নেকি লগত এই বিষয়ে যেহেতু সোধপোছ অব্যাহত রাখব। কিন্তু যিভাগে আসলে জোকারণি সৃষ্টি আছে গৃহ বিভাগের জোকারণি সৃষ্টি আছে ইতিমধ্যে গৃহ বিভাগের ওর যেটা ইনপুট আছে যে আলফার কেবাদিক সদস্য যেহেতু প্রবেশ করেছে বিভিন্ন স্থানে প্রবেশ করে কুটাঘাত করার যেহেতু প্ল্যানিং করেছে বা পরিকল্পনা করেছে কোনো কুটাঘাতের পরিকল্পনা আছে নাকি যাক সন্দিহান হয়ে পড়েছে আর যাক গৃহ বিভাগত এই জোকারণি আর তারপর এনেকা ধরনের ব্যাপক নাকা চেকিং চলিছে গুৱাহাটীকে ধরে উজনি নামনি বিভিন্ন প্রান্তত। হীরক এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো আপনার। দুটা শর্ত সাপেক্ষ চ্যালেঞ্জ দিছিল ডিজিপি জিপি সিংক আলফা স্বাধীনে সি আর পি এফর নিরাপত্তা রাখবলে চ্যালেঞ্জ দিছিল আর সমান্তরালক এসপ্তাহ দেহরক্ষী অবিহনে এসপ্তাহ গুৱাহাটীত ঘুরবলে চ্যালেঞ্জ দিছিল আরক্ষী সঞ্চালক প্রধান জিপি সিংক। আর তার মাজতে গুৱাহাটীর গ্রেপ্তার করা হল আলফা স্বাধীনের তিনজনক কেডারক। গুৱাহাটীৰ গ্ৰেপ্তাৰ কৰা আলফা স্বাধীনৰ তিনি কেডাৰক 6 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। ইয়াৰে আলফা স্বাধীনৰ লিংকমেন অসীম অধিকাৰীক 6 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ, আনহাতে ৰূপজ্যোতি দাস আৰু মুন দেৱনাথক 3 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ, কামৰূপৰ CGM আদালতে প্ৰেৰণ কৰে আৰক্ষীৰ জিম্মালৈ। মহানগৰীত মঙলবাৰে আৰক্ষীক গ্ৰেপ্তাৰ কৰিছিল এই তিনিওকে। ডিজিপি জিপি সিঙক পৰেশ বৰুৱাৰ চেলেঞ্জৰ পিছতে গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হয় আলফা স্বাধীনৰ তিনি কেডাৰক। অসীম অধিকাৰী আৰু মুন দেৱনাথক BBC কলনীৰ পৰা গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে ৰূপজ্যোতি দাসক লখৰাৰ পৰা গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। গুৱাহাটীত বাহৰ পাতি সঘনাই আলফা স্বাধীনৰে যোগাযোগত আছিল অসীম অধিকাৰী। গুৱাহাটীত আলফা স্বাধীন সক্ৰিয় সদস্য হিচাপে কাম কৰিছিল অসীমে। নতুন সদস্য ভৰ্তি অভিযানৰ নেতৃত্ব লৈছিল এইজন অসীম অধিকাৰীয়ে। মোবাইল ফোন ট্রেস কৰি আৰক্ষীক গ্ৰেপ্তাৰ কৰে অসীমক। অসীমৰ বিৰুদ্ধে UPA এক্ট আৰু আৰ্মছ এক্টৰ অধীনত ৰুজু কৰিছিল গোচৰ। অসীমৰ 0.32 পিষ্টলটো আৰক্ষীয়ে জব্দ কৰিছে মুন দেৱনাথৰ BBC কলনীৰ ঘৰৰ পৰা। পূৰ্বে 4 মাহ জেলত থকা অসীম জড়িত আছিল চিপাঝাৰৰ ঘটনাৰ সৈতে। জেলত থকাৰ সময়ত বহু শীৰ্ষ আলফা নেতাৰে সম্পৰ্কত আছিল অসীম অধিকাৰী। গুৱাহাটীৰ পৰা যুৱতী আলফা স্বাধীনলৈ যোৱাৰ কথাও গম পায় অসীমে। ইপিনে জেলৰ পৰা ওলাই অহাৰ পিছত পুনৰ আলফা স্বাধীনৰ সৈতে যোগাযোগত আছিল অসীম। নিজকে ছফ্টৱেৰ ইঞ্জিনিয়াৰ বুলি পৰিচয় দিছিল। মুন আৰু ৰূপজ্যোতিৰে মিলি অসীমে লুকুৱাই ৰাখিছিল পিষ্টলটো।
ইফালে শিৱসাগৰৰ আমগুৰিত মাৰণাস্ত্ৰসহ চাৰি যুৱকক আটক কৰা হৈছে। তিনিটা 9mm পিষ্টল, 12 জাই সক্ৰিয় গুলি জব্দ। আমগুৰি থানাৰ সন্মুখৰ পৰা গ্ৰেপ্তাৰ কৰা হয় চাৰি যুৱকক। বৰিয়নীৰ পৰা জাঁজি অভিমুখে গৈ থকা অৱস্থাত গ্ৰেপ্তাৰ চাৰিওকে। ধৃত জন বসুমতাৰী, যতীন বড়ো, গোপী হাজোৱাৰী আৰু শিৱ হেম্ব্ৰম। আৰক্ষীয়ে জব্দ কৰে এখন পালচাৰ বাইক আৰু এখন স্কুটি। ধনৰ বিনিময়ত অজ্ঞাত লোকক মাৰণাস্ত্ৰ যোগান ধৰিবলৈ অহাৰ সন্দেহ। আনহাতে উজনি অসমত আলফা স্বাধীনত ধাৰাবাহিক বোমা বিস্ফোৰণৰ পিছত মঙলবাৰে সন্ধিয়া তিনিচুকীয়াত উপস্থিত হয় অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং। অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে সেই সূত্ৰে তিনিচুকীয়া সদৰ থানাত উপস্থিত হৈ আৰক্ষী বিষয়াসকলৰ সৈতে মত বিনিময় কৰি থানাৰ কাম কাজসমূহৰ বুজ লয় আৰু লগতে আৰক্ষীৰ বহুতো গোচৰ সোনকালে নিষ্পত্তি কৰাৰ বাবে শলাগ লয়। লগতে আৰক্ষী বিষয়াসকলক কেইবাটাও নতুন নিৰ্দেশনা দিয়াৰ লগতে মূল গুৰুত্বপূৰ্ণ বিষয় ৰাইজৰ হৈ কাম কৰি যাবলৈ আহ্বান জনায়। নিৰীক্ষণ কৰিবলৈ আহিছিলো, থানাৰ কামটো মই ভাল পালো। তেওঁবিলাকে বহুত পেণ্ডেঞ্চি কমাইছে, বহুত কেছ চল্ভ কৰিছে আৰু কেইটামান গাইডেঞ্চ দিলোঁ। চ' গাইডেঞ্চটো দিব লাগে। আমাৰ বেছিকটো কি কাম আছে? আমাৰ কাম আছে ৰাইজৰ কাৰণে কাম কৰা, ৰাইজক নিৰাপত্তা দিয়া আৰু যেতিয়া নিৰাপত্তা হ'ব তেতিয়াহে ইকনমিক প্ৰগ্ৰেছ হ'ব আৰু অসম আজি এক প্ৰগ্ৰেছৰ পথত, ডেভেলপমেণ্টেলৰ পথত একদম আগবাঢ়ি আছে। চ' পুলিচৰ ভূমিকা আছে, পুলিচৰ দায়িত্ব আছে যে আমি সেফ এণ্ড চিকিউৰ ৰাখোঁ ষ্টেটক, চ' দেট ৰাইজ আৰু ইকনমি দুটাই ভালকৈ চলে। লাইভ আৱাৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ৰোভাৰ সেয়া ডাঙৰ হ'ব, য'ত চন্দ্ৰযান তৃতীয় 30 কিলো ওজনৰ এটা ৰোভাৰ আছিল, প্ৰজ্ঞান ৰোভাৰ। প্ৰজ্ঞান ৰোভাৰ লেণ্ডাৰ বিক্ৰম এতিয়াও চন্দ্ৰৰ পৃষ্ঠত আছে। এই যি পৰৱৰ্তী মিছনৰ বাবে ৰোভাৰ থাকিব, সেই ৰোভাৰে ৰোভাৰৰ আকাৰ ডাঙৰ হ'ব, ওজন বেছি হ'ব, প্ৰায় 350 কিলো ওজনৰ সেই ৰোভাৰ হ'ব। তাত এটা ডাঙৰ পাৰ্থক্য চন্দ্ৰযান তৃতীয় পূৰ্বৰ মিছনটো আৰু এই নতুন মিছনৰ কথা যদি কোৱা যায়। চন্দ্ৰযান চতুৰ্থৰ অন্যতম যি মূল উদ্দেশ্য সেয়া হৈছে যে উভতি আহিব, ৰি এণ্ট্ৰি মিছন এটাও থাকিব। ৰি এণ্ট্ৰি অৰ্থাৎ সেই ছেম্পল সংগ্ৰহ কৰি পৃথিৱীলৈ উভতাই অনা হ'ব যানখনক। তেনে পৰিপ্ৰেক্ষিতত বিভিন্ন দিশ চাই খুব লাহে ধীৰে আগবাঢ়িছে ইছৰো, কিন্তু গোটেই কাম কাজ ইতিমধ্যে চন্দ্ৰযান চতুৰ্থৰ বাবে আৰম্ভ হৈ গৈছে। এইখিনি কথা ইছৰোৰ মুৰব্বীগৰাকীয়ে কৈছে শেহতীয়াকৈ। কিন্তু লক্ষণীয় বিষয়টো হৈছে যে কেৱল এই মিছনটোৱে নহয়, পৰৱৰ্তী আন এটা ইছৰোৰ মিছন হৈছে ভাৰতীয় স্পেচ ষ্টেচন, ইণ্ডিয়ান স্পেচ ষ্টেচন। এয়া হ'ব ভাৰতীয় অন্তৰিক্ষ ষ্টেচন আৰু ইয়াত যিখিনি প্ৰয়োজনীয় সেই গোটেইখিনি টেকনলজি কৌশল ব্যৱহাৰ কৰি এই গোটেই মিছনৰ বাবে লাহে লাহে সাজু হৈছে ইছৰো। মুঠৰ ওপৰত সন্মুখত ইছৰোৰ যি পৰিকল্পনা সেয়া বহু দীঘলীয়া আৰু বহু নতুন নতুন মিছন সাজু কৰিছে ইছৰোৱে। সামগ্রী ব্যবহার করে সেই সামগ্রী দেখি এটা সকলোরে চকু কপালত উঠিছে। 2017 পৰা চাকৰি জীৱন আৰম্ভ কৰা সুকন্যা বৰাই কেনেধৰণে দুহাতেৰে ধন চপালে তাৰে এতিয়া প্ৰমাণ দেখিবলৈ পোৱা গৈছে। আমি কেইটামান দৃশ্য দেখুৱাম আপোনালোকক, সেয়া মাথো এটা উদাহৰণহে। আৰু বহুতো তেওঁৰ এনেকুৱা ধৰণৰ সা সামগ্ৰী আছে যিসমূহ সা সামগ্ৰী তেওঁ বিদেশৰ পৰা ক্ৰয় কৰিছে যাৰ মূল্য লাখৰ ওপৰত। আমি এটা এটা সামগ্ৰী আপোনালোকক দেখুৱাম, কিন্তু এয়া পুনৰ কৈছোঁ কেইটামান সামগ্ৰীহে দেখুৱাইছে আৰু বহু এনেকুৱা সামগ্ৰী আছে যিসমূহ সামগ্ৰীৰ মূল্য শুনিলে সঁচাকৈ আপুনি অথবা যিটো পেণ্ট হাউচৰ কথা আমি কৈছোঁ সুকন্যা বৰাৰ, সেই পেণ্ট হাউচটোৰ ভিতৰ ভাগ এনেকুৱা। ভিতৰ ভাগত দেখিবলৈ পাব আপোনালোকে যে পেণ্ট হাউচটোৰ ভিতৰত এনেধৰণে তাত এয়া খুব সুন্দৰকৈ তাত সজাই পৰাই তোলা হৈছে। এয়া বাৰ, পেণ্ট হাউচৰ ভিতৰৰ বাৰ।
গতিকে এইটো হৈছে এটা অংশহে দেখুৱাইছোঁ আমি পেণ্ট হাউচৰ গোটেই ভিতৰ ভাগ আমি এই মুহূৰ্তত দেখুৱাবলৈ কিছু আমি অপৰাগ কিন্তু তথাপিতো আমি চেষ্টা কৰোঁ আৰু এটা এই এইটো এটা আন এটা অংশ য'ত খুব সুন্দৰভাৱে ইয়াত চোফা ৰখা হৈছে ইয়াত এক প্ৰকাৰ ক'ব পাৰি বিলাসিতাৰ বাবে ইয়াত আজৰি সময়ত তেওঁ বহে হয়তো তেওঁ কথা পাতে ইয়াত তেওঁৰ এটা পেণ্ট হাউচ এগৰাকী এ ডি চি সুকন্যা বৰা যাৰ ঘৰত অভিযান চলাই আছে আৰু আনকি চি এম ভিজিলেন্সৰো এতিয়া চকু কপালত উঠিছে তেওঁ সম্পত্তিৰ তালিকা দেখি আৰু ভিতৰৰ চৰা পেণ্ট হাউচৰ দেখুৱাইছোঁ ইমান দামী দামী যিখিনি সামগ্ৰী তেওঁ আনিছে সেয়া সকলো বাহিৰৰ পৰা আনিছে এয়া এটা অংশ দেখুৱালোঁ আপোনালোকক এইটো আন এটা অংশ আৰু এই পেণ্ট হাউচৰে আন এটা ভাগ য'ত দেখিবলৈ যিখিনি সামগ্ৰী আপোনালোকে দেখিছে এয়া বাহিৰৰ পৰা অনা সামগ্ৰী অৰ্থাৎ বিদেশৰ পৰা ক্ৰয় কৰি অনা সামগ্ৰী আৰু ইয়াৰ মূল্য লাখৰ ওপৰত লাখ টকা কোটি টকা ব্যয় কৰিছে এইসমূহ সামগ্ৰীত এটা এটা লাইট ইম্পৰ্টেড লাইট বাহিৰৰ পৰা আনিছে তেওঁ পুনৰ কৰোণাৰ ভয়ানক সংক্ৰমণ কৰোণাই পুনৰ আতংকৰ সৃষ্টি কৰিছে সমগ্ৰ দেশজুৰি দেশত বৰ্তমান কোভিডত মৃত্যুৰ সংখ্যা 7 জনলৈ বৃদ্ধি পাইছে বিগত 24 ঘণ্টাত দেশত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 142 জন মঙলবাৰৰ দিনটোত কৰ্ণাটকত কৰোণাত মৃত্যু হয় এজনৰ বৰ্তমান কোভিডত সক্ৰিয় ৰোগীৰ সংখ্যা 1970 জন কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ আজি বৈঠকৰ আয়োজন কৰিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে সোমবাৰে কেৰালাত 5 জন আৰু উত্তৰ প্ৰদেশত এজনৰ মৃত্যু হৈছিল বিশেষকৈ কেৰালাত কোভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহু লোক ইতিমধ্যে কৰোণাৰ নতুন JN1 ভেৰিয়েণ্টক লৈ সতৰ্কবাণী জাৰি কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই কেৰালাত অতি উদ্বেগজনকভাৱে কৰোণাৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাত সমগ্ৰ ৰাজ্যখনত স্বাস্থ্য বিভাগে সতৰ্কতা জাৰি কৰিছে কেৱল এয়াই নহয় কৰ্ণাটক আৰু তামিলনাডুৰ দৰে চুবুৰীয়া ৰাজ্যত স্বাস্থ্য বিভাগে চিকিৎসালয়সমূহক সাজু হৈ থকাৰো নিৰ্দেশ দিছে কৰ্ণাটকত 60 ঊৰ্ধ লোকৰ বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে চৰকাৰে জিলাভিত্তিক পৰ্যবেক্ষণ প্ৰতিবেদনৰ পৰামৰ্শ দি আক্ৰান্ত লোকৰ RT-PCR পৰীক্ষাৰো পৰামৰ্শ পজিটিভ লোকৰ নমুনাৰ জিনম ছিকুৱেন্সিঙৰ পৰামৰ্শ দিয়া হৈছে আনহাতে কেৰালাত চিকিৎসালয়সমূহত মক ড্ৰিলৰো আয়োজন কৰা হৈছে কেৰালাৰ বিভিন্ন প্ৰৱেশ পইণ্টত নিৰীক্ষণ কৰা হৈছে লগতে চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয়ত কঠোৰ নিৰীক্ষণৰ বাবে অনুৰোধ জনাইছে স্বাস্থ্য বিষয়াসকলে আজি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ জৰুৰী বৈঠক গুৰুত্বপূৰ্ণ বৈঠক কোভিডৰ এই নতুন উপকৰণক লৈ কোভিডৰ সংক্ৰমণক লৈ কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহলৈ প্ৰেৰণ কৰিছে সতৰ্কবাণী কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ ৰাজ্যত জিলাভিত্তিক পৰ্যবেক্ষণ আৰু প্ৰতিবেদনৰ পৰামৰ্শ কেন্দ্ৰৰ আক্ৰান্ত লোকৰ RT-PCR পৰীক্ষাৰ পৰামৰ্শ পজিটিভ লোকৰ নমুনাৰ জিনম ছিকুৱেন্সিঙৰ পৰামৰ্শ কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ নিশা মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা চানমাৰী উড়ন সেতুৰ ওপৰত দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰিলে চাৰিচকীয়া বাহনে দুই ভাতৃক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি খুন্দা মাৰি ডিভাইডাৰ ভাঙি বাগৰি পৰে বাহনখন তেজেৰে তুমুৰলি বাহনখনৰ পৰা উদ্ধাৰ দুই বাইক আৰোহীক পুনৰ জনাইছো দুই আৰোহীক চাৰিচকীয়া বাহনখনৰ দুই আৰোহীক উদ্ধাৰ কৰে স্থানীয় লোকে বহু সময় ধৰি বন্ধ হৈ থাকিল যাতায়াত ব্যৱস্থা এয়া চানমাৰী উড়ন সেতু মাজৰ ডিভাইডাৰ ভাঙি চুচুৰময় হৈ পৰে ডিভাইডাৰত প্ৰচণ্ড জোৰে খুন্দা মাৰে বাহনখনত আছিল দুজন ভাতৃ আৰু দুইজন ভাতৃকে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুইজন ভাতৃকে উদ্ধাৰ কৰি হাস্পতাললৈ প্ৰেৰণ কৰে অৱশ্যে এতিয়াও আহত দুইজনৰ পৰিচয় জানিব পৰা হোৱা নাই তীব্ৰ বেগত আহি নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মাৰি বাগৰি পৰে বাহনখন কলিয়াবৰত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যাহস্তীৰ আক্ৰমণত পুনৰ প্ৰাণ গ'ল এজনৰ ৰাঙলুৰ টেটুলগুৰিত নিশা প্ৰায় 2 বজাত সংঘটিত হ'ল এই কৰুণ ঘটনা নিহত লোকজনৰ নাম সঞ্জয় ৰাজোৱাৰ খাদ্যৰ সন্ধানত প্ৰায়ে কাজিৰঙাৰ পৰা ওলাই আহে বন্যাহস্তী যাক নিশা শুই থকা অৱস্থাত হাতীয়ে আক্ৰমণ কৰি হত্যা কৰিলে হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এজন নিৰীহৰ এই ঘটনা প্ৰায়ে সংঘটিত হৈ আহিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু নগাঁৱতো হাতী মানুহৰ সংঘাতে তীব্ৰত ৰূপ ধাৰণ কৰিছে উজাগৰি নিশা কটাবলগীয়া হয় হাতীৰ উপদ্ৰৱৰ বাবে অঞ্চলটোৰ লোকসকলে আৰু নিশা 2 বজাত বন্যহস্তীয়ে এনেদৰে উপদ্ৰৱ চলাই হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱালে সঞ্জয় ৰাজোৱাৰ নামৰ এজন দুৰ্ভগীয়াই আজি কেইবাদিন ধৰি এটা হাতীয়ে মানে অকলশৰীয়া হাতীয়ে আমাৰ এই অঞ্চলত তাণ্ডৱ চলাই আছে আৰু তাৰে আজি মানে কৰুণ পৰিণীতিত আমাৰ গাঁৱৰ এজন যুৱক নিহত হৈছে
পুৱতি নিশা আমি খবৰটো পালোঁ আৰু হাতীটো অহৰহ কেইদিনমান ঘূৰিয়ে আছে। আৰু মানে তাৎপৰ্যপূৰ্ণ কথাটো হৈছে কি, আমাৰ স্থানীয় ৰাইজৰ লগত বন বিভাগৰ কোনো সহযোগিতা নাই। বন বিভাগে কিন্তু কেতিয়াও ৰাইজক ৰক্ষণাবেক্ষণ দিয়া, ৰাইজক মানে সহযোগিতা আগবঢ়োৱা আমি দেখা নাই। এটা মানে মানে তেওঁলোকে ইয়াত কিহৰ কাৰণে আছে আমি সেইটোৱে বুজি পোৱা নাই আচলতে। এক দীঘলীয়া নিৰ্দেশনা কামৰূপ মহানগৰ জিলা আয়ুক্তলৈ ৰাজ্য চৰকাৰৰ এক দীঘলীয়া নিৰ্দেশনা। কামৰূপ মহানগৰ আয়ুক্তলৈ এই নিৰ্দেশ দিয়া হৈছে আৰু এই নিৰ্দেশনাসমূহ এই মুহূৰ্তত আমি আপোনালোকক জনাওঁ। জিলাৰ কামত মনোনিৱেশ কৰিবলৈ ডিচিক নিৰ্দেশ। ৰাজ্যিক পৰ্যায়ৰ কোনো অনুষ্ঠানত ডিচি যোৱাৰ দৰকাৰ নাই, মুখ্যমন্ত্ৰীৰ অনুমতি থাকিলেহে যাব পাৰিব। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ অনুমতি অবিহনে কোনো সভা সমিতিত উপস্থিত থাকিব নোৱাৰিব আয়ুক্তগৰাকী। মুখ্য অতিথি সন্মানীয় অতিথি হলেও অনুষ্ঠানলৈ যাব নোৱাৰিব। নৈশ ভোজ দুপৰীয়াৰ আহাৰৰ নিমন্ত্ৰণলৈ যাব নোৱাৰিব। পৰিয়াল আৰু বন্ধুবৰ্গৰ অনুষ্ঠানলৈহে যাব নোৱাৰিব। বিমানবন্দৰত মুখ্যমন্ত্ৰীক আদৰণি বা বিদায়ৰ বাবে ডিচি যাব নালাগে। অসম বা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথম ভ্ৰমণ হলে ডিচি যাব নালাগে। ৰাজ্যৰ ভিতৰত তিনিদিনতকৈ কম ভ্ৰমণ হলে ডিচি যাব নালাগে। মুখ্যমন্ত্ৰী বহিৰাজ্যলৈ গ'লে আয়ুক্তগৰাকী বিমানবন্দৰলৈ যাব লাগিব। বিমানবন্দৰত মুখ্যমন্ত্ৰীৰ পৰা দৰকাৰী নিৰ্দেশনা লিখি ল'ব। আন ক্ষেত্ৰত এডিচি বিমানবন্দৰলৈ গ'লে হ'ব। ডিচিৰ এক্তিয়াৰত থকা বিভাগৰ নিয়ন্ত্ৰণত নিয়মিত বৈঠক পাতিব লাগিব। জিলা পৰ্যায়ৰ সকলো বিষয়াৰে সঘন যোগাযোগত থাকিব লাগিব। বিভিন্ন বিভাগৰ কাৰ্যালয় নিয়মিত পৰিদৰ্শন কৰিব লাগিব। ৰাজচক্ৰ কাৰ্যালয় জিলা কাৰ্যালয় পৰিদৰ্শন কৰিব লাগিব আয়ুক্তগৰাকীয়ে। উন্নয়নমূলক প্ৰকল্পসমূহক সৰ্বাধিক অগ্ৰাধিকাৰ দিব লাগিব। আয়ুক্তৰ কাৰ্যালয়ত কৰ্মসংস্কৃতি নিয়মানুৱৰ্তিতা গঢ়ি তুলিব লাগিব। ডিচিৰ কাৰ্যালয়ত দালাল মধ্যভোগীৰ প্ৰৱেশ নিষিদ্ধ কৰিব লাগিব। জ্যেষ্ঠ বিষয়াক সাক্ষাৎ কৰিবলৈ আগতীয়া অনুমতি ল'ব লাগিব। নিজৰ কামৰ ক্ষতি নকৰাকৈ সাক্ষাতৰ সময় উলিয়াই ল'ব লাগিব। সচিবালয়ত হোৱা বিভাগীয় নিয়মিত বৈঠকত ডিচি থাকিব নালাগে। প্ৰটকল বিষয়ৰ কাৰ্যসূচীৰ পৰা ডিচিক অব্যাহতি। প্ৰয়োজনত ভিডিঅ' কনফাৰেন্সযোগে ডিচিক সংযোগ কৰা হ'ব। ৰাজ্যিক পৰ্যায়ৰ বৈঠকত এডিচিক প্ৰেৰণ কৰিব লাগিব। পৰাপক্ষত দৰ্শনাৰ্থীক সাক্ষাৎ কৰিব লাগিব। নিজেই নোৱাৰিলে অধীনস্থ বিষয়াক সাক্ষাতৰ অনুমতি দিব। ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতিক আদৰিবলৈ ডিচি বিমানবন্দৰলৈ যাব পাৰে। প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰীক আদৰিবলৈ যাব পাৰিব ডিচি বিমানবন্দৰলৈ। লাইভ আৱৰত খবৰধাৰা অব্যাহত ৰাখিম। লৈছো আন এটি বাণিজ্যিক বিৰতি।